হয় আজি পোহৰ উৎসৱ দীপাৱলী আৰু কালী পূজা ৰাজ্যজুৰি চলিছে কালী পূজাৰ এক উখলমাখল পৰিবেশ আৰু এই মুহূৰ্তত মই উপস্থিত আছো গোৱালপাৰা জিলাৰ এই খোলমাৰৰ মা শ্যামা কালী মন্দিৰত আৰু এই মা শ্যামা কালী মন্দিৰত পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ভক্তৰ লাগনি চিগা ভিৰ সকলোৱে হাতত ধূপ তেল নৈবদ্য লৈ পেলাই মাৰ আশীষ ল'বলৈ ওলাই আহিছে দৃশ্যপট পোনে পোনে দেখুৱাম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক যি খোলমাৰী কালী মন্দিৰৰ পৰা দেখুৱাই আছো তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰিছে যি মা শ্যামা কালী পূজা আৰু কালী পূজা উপলক্ষে দেখা গৈছে উখলমাখল পৰিৱেশে বিৰাজ কৰিছে যি খোলমাৰী কালী মন্দিৰৰ দৃশ্য আমি দেখুৱাই আছো নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক সকলোৱে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি চাকি জ্বলোৱা পৰিলক্ষিত হৈছে আৰু সকলোৱে মাৰ আশীষ লৈ আছে যে দেশৰ পৰা যাতে অপায় অমংগল দূৰ হয় তাৰ বাবে এনেধৰণৰ দেখিবলৈ পোৱা গৈছে যে মাৰ আশীষ লোৱা পৰিলক্ষিত দৃশ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখোঁ এনেধৰণৰ লোকে লোকাৰণ্য হৈছে পুৱাই সকলোৱে ওলাই পেলাই এনেধৰণৰ যি মাৰ পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা গৈছে দৃশ্য আমি দেখুৱাই আছোঁ প্ৰতি বছৰে দেখিবলৈ পোৱা যায় মা শ্যামা কালী মন্দিৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰে যি কালী পূজা উপলক্ষে দেখিবলৈ পোৱা গৈছে উখলমাখল পৰিৱেশে বিৰাজ কৰিছে আৰু নিশাৰ ভাগত ইয়াৰ যি বলি বিধান এই বলি বিধান হোৱা বুলি ইয়াৰ যি আয়োজক কমিটিয়ে আমাক ইতিমধ্যে জানিবলৈছে আমি দৃশ্য দেখুৱাই আছোঁ এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব কিয়নো আজি পোহৰ উৎসৱ দীপাৱলী আৰু কালী পূজা কিছু কথা পাতিব বিচাৰিম দাদা কেনেকুৱা পূজাৰ আয়োজন কেনেকুৱা মোটামুটিটো ঠিকেই আছে বাৰু বৰ বৰষুণৰ কাৰণে অলপ বিঘাত জন্মাইছে তথাপি মানুহৰ সকম থাকে দেখিছোঁ মই আজি ধৰ বলি বিধান আছে ৰাতি পূজাৰ অহাকালি ডেন্স কম্পিটিশ্যন আছে তাৰ নেক্সট দিন আমাৰ এই আৰ্টিষ্টৰ প্ৰগ্ৰাম আছে ভক্ত আহি আছে কিমানমান ভক্ত হয় আপোনালোকৰ সেইটোতো অনুমান কৰা নাছে হাজাৰ অভাৰ থাকে কালী পূজাৰ শুভেচ্ছা থাকিল দীপাৱলীৰ শুভেচ্ছা থাকিল আপোনালোকে ধন্যবাদ আমি দৃশ্য নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ পুৱাই সকলোৱে ওলাই আহিছে যে মাৰ আশীষ ল'বলৈ কাৰণে লোকাৰণ্য হৈ পৰিছে যি গোৱালপাৰা জিলাৰ শোলমাৰীৰ যি শ্যামা কালী মন্দিৰত সকলোৱে পূজা অৰ্চনা কৰা পৰিলক্ষিত দৃশ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ এনেধৰণৰ যি মা শোলমাৰী শ্যামা কালী মন্দিৰৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যি পূজা অৰ্চনা পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যি পূজা অৰ্চনা চলি আছে এনে সকলোৱে ওলাই আছে হাতত ধূপ তেল নৈবদ্য লৈ পেলাই এনেধৰণৰ যি মাৰ এই মাৰ আশীষ লৈ পেলাই ভিতৰৰ পৰিৱেশ আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এনেধৰণৰ তাতে কেনেকুৱা পূজা কেনেকুৱা পূজাৰ আয়োজন বহুত ভাল যিহেতু আমি এইবাৰ 34নং বাৰ্ষিক শ্ৰী শ্ৰী মা শ্যামা কালীৰ আমি বাৰ্ষিক পূজাৰ মানে আমি ধুমধামেৰে সকলো ৰাইজৰ সহ সহযোগিতাৰে আমি পালন কৰিব ওলাইছোঁ মানে আমি নিশ্চয় অন্য বছৰ দৰে এইবাৰ মানে ভাল হ'ব আৰু বলি বিধান কিমানমান হ'ব আনুমানিক আমাৰ 800মান হ'ব হয় হয় ধন্যবাদ পূজা অৰ্চনা চলি আছে ক'ব লাগিব তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰিছে গোৱালপাৰা জিলাৰ শোলমাৰীৰ যি মা শ্যামা কালী মন্দিৰত কালী পূজা উপলক্ষে উখলমাখল পৰিৱেশে বিৰাজ কৰিছে গোৱালপাৰা জিলাৰ যি শোলমাৰী কালী মন্দিৰত পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ভক্তসকলে ওলাই পেলাই এনেধৰণৰ যি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে হাতত ধূপ তেল নৈবদ্য চাকি বন্তি লৈ পেলাই এনেধৰণৰ যি পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা দৃশ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ লোকে লোকাৰণ্য বুলি ক'ব লাগিব আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যি শোলমাৰী যি শ্যামা কালী মন্দিৰ আমি দৃশ্য দেখুৱাইছোঁ এনেধৰণৰ উখলমাখল পৰিৱেশে বিৰাজ কৰিছে এনেধৰণৰ আমি কিছু কথা পাতিব বিচাৰিম যে ভক্তসকল আহিছে কিছুমান নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি শোলমাৰী শ্যামা কালী মন্দিৰৰ পৰা দেখুৱাই আছোঁ দৃশ্য দেখুৱাম এনেধৰণৰ যি বলি বিধান এই এই ঠাইতে ইতিমধ্যে নিশাৰ ভাগত ইতিমধ্যে বলি বিধান হ'ব ইয়াতে প্ৰায় হাজাৰ 800ৰ পৰা হাজাৰ ইতিমধ্যে ইয়াত বলি বিধান হ'ব আমি দৃশ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ কিছু কথা পাতিব বিচাৰিম বাইদেউ পূজাৰ শুভেচ্ছা থাকিল আমি বেলতলাৰ পৰা গোৱালপাৰা জিলাৰ যে শোলমাৰী শ্যামা কালী মন্দিৰৰ পৰা দেখুৱাইছোঁ উখলমাখল পৰিৱেশে বিৰাজ কৰিছে এনেধৰণৰ ৰাতিপুৱাৰে পৰা দেখিবলৈ পোৱা হৈছে ভক্তৰ ইতিমধ্যে লানি নিচিকা ভিৰোৱা পৰিলক্ষিত মই পুনৰ কৈছোঁ আজি পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজা আৰু উখলমাখল পৰিৱেশে বিৰাজ কৰিছে গোৱালপাৰা জিলাৰ যে শোলমাৰী শ্যামা কালী মন্দিৰত আৰু তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰিছে কালী পূজা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ